যোৰহাটৰ পৰা শিৱসাগৰ জিলাৰ ডিমৌলৈকে এই সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথটো মৰণ ফাণ্ডলৈ পৰিণত হৈছে ইতিপূৰ্বে আমি এই সন্দৰ্ভত বাতৰি সম্প্ৰচাৰ কৰি আহিছোঁ কিন্তু ইয়াৰ পিছতো ৰাষ্ট্ৰীয় ঘাইপথ আন্তঃগাঁথনি উন্নয়ন প্ৰাধিকৰণে গুৰুত্ব দিয়া পৰিলক্ষিত হোৱা নাই এই ঘাইপথটো যাতায়তৰ বাবে সুচল কৰাৰ বাবে যাৰ বাবে নিতৌ পথ দুৰ্ঘটনা সংঘটিত হৈছে কালিও তিয়কত এজন যুৱক নিহত হৈছে এই ৰাষ্ট্ৰীয় ঘাইপথটোৰ দুৰৱস্থাৰ বাবেই আৰু কিমানজনৰ প্ৰাণহানি হ'ব তাৰো আচলতে নিশ্চয়তা নাই কাৰণ মই দেখুৱাইছোঁ শিৱসাগৰটো সেই একেই পৰিৱেশ ইয়াত বৰ্তমান পখ পখৰ ৰ'দ দি আছে ইয়াত পখৰ ৰ'দ দিলে ইয়াত ধূলিময় হৈ পৰিব পৰে সম্পূৰ্ণ সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথটো কাৰণ সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথত দ দ গাঁত আৰু বৰষুণ দিলে ইয়াত একাঠু পৰ্যন্ত বোকা হয় বৰ্তমান মই এই সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথটো দেখুৱাব বিচাৰিছোঁ যিটো ঘাইপথ আচলতে দুহেজাৰ একৈছ চনতে চাইলেনযুক্ত পথলৈ উন্নীতকৰণ কৰা হ'ব বুলি কাম আৰম্ভ কৰিছিলে কিন্তু চাইলেনযুক্ত পথৰ কাম আধাতে এৰি থৈ গ'ল যাৰ বাবে বৰ্তমান আধৰুৱা হৈ থকা এই পথটো মৰণ ফান্দলৈ পৰিণত হৈছে মই দেখুৱাই আছোঁ ইয়াৰ কি ধৰণৰ আচলতে পৰিৱেশ এই এইটো হৈছে সাতত্ৰিছ ৰাষ্ট্ৰীয় ঘাইপথ দুয়োফালে প্ৰকাণ্ড প্ৰকাণ্ড গাঁত মাজতো গাঁত আৰু সাতটং ৰাষ্ট্ৰীয় ঘাইপথটো যিহেতু চাইলেণ্টযুক্ত পথলৈ উন্নীতকৰণৰ বাবে কেতবোৰ ইয়াৰ কাষবিলাক খান্দি পেলাইছিলে যাৰ বাবে পথটো বৰ্তমান অতি ঠেক হৈ পৰে আৰু ইয়াৰ ফলত নিতৌ সংঘটিত হৈ হ'বলৈ ধৰিছে পথ দুৰ্ঘটনা মই ইয়াত দেখুৱাইছোঁ যে শেহতীয়া ইয়াত এই পথটো উন্নীতকৰণৰ বাবে সাতটং ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে বহুবাৰ টেণ্ডাৰ কৰিছে নিবিদা দিছে কিন্তু এবাৰ ঠিকাদাৰ প্ৰতিষ্ঠানসমূহ পলায়ন কৰাৰ ফলত আধৰুৱা হৈ থাকে উন্নীতকৰণৰ কাম যাৰ বাবে বৰ্তমান এই দুৰৱস্থা এতিয়ালৈকে তিনিটা চাৰিটা ঠিকাদাৰ প্ৰতিষ্ঠান পলায়ন কৰিছে ইয়াত আধাতে কাম এৰি বৰ্তমানেও যোৱা ন দহ দহ মাহ ধৰি এই সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথত মেৰামতি কামেই হওক বা চাইলেনযুক্ত পথলৈ উন্নীতকৰণৰ কামেই হওক সকলো কাম কাজ বন্ধ হৈ আছে যি জি ডিচিয়েল কোম্পানীক ঠিকাদাৰ পূৰ্বতে দিছিলে সেই ঠিকাদাৰ প্ৰতিষ্ঠান পলায়ন কৰাৰ পিছত শিৱাহালকাৰ ফৰ্টেক নামৰ এটা কোম্পানীক ঠিকাদাৰ ইয়াত নিবিদাৰ দিছিলে সেই কোম্পা সেই প্ৰতিষ্ঠানটোৱেও আচলতে ইয়াত অতি নিম্নমানৰ কাম কৰি আঠ মাহ ধৰি কাম বন্ধ কৰি অৱশেষত সেই প্ৰতিষ্ঠানটোৱে পলায়ন কৰিলে আৰু বৰ্তমান নিবিদা প্ৰক্ৰিয়া চলি আছে যাৰ আচলতে যাৰ বাবে এনেধৰণৰ যি লেহেমীয়া গতিত কাম হৈছে তাৰ পৰিণতি হৈছে এয়া পথটো মেৰামতি নকৰাৰ ফলত যাতায়তৰ বাবে সুচল নকৰাৰ ফলত ইয়াত অৱ আচলতে অতি বিপদজনক হৈ পৰিছে এই সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথটো মই দেখুৱাইছোঁ এয়া হৈছে শিৱসাগৰৰ সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য এয়া এইবিলাকত যদিহে ৰাতি এখন বাইক বা দিনতেই হওক এখন মটৰ চাইকেলেই হওক বা চাৰিচকীয়া বাহনেই হওক এইবিলাকত যদিহে উঠিবলৈ হয় ইয়াত উফৰি পৰি যে প্ৰাণহানি হ'ব সেয়া এক প্ৰকাৰৰ নিশ্চিত কিন্তু এইবিলাক দৃশ্য দেখুৱাই অহাৰ পিছতো না বাতৰি সম্প্ৰচাৰ কৰি অহাৰ পিছতো কিন্তু গা লৰা নাই ৰাষ্ট্ৰীয় ঘাইপথ আন্তঃগাঁথনি উন্নয়ন প্ৰাধিকৰণৰ গা লৰা নাই জিলা প্ৰশাসনৰ নীৰৱ হৈ থাকে জনপ্ৰতিনিধিসকল যাৰ বাবে বৰ্তমান অতি বিধ্বস্ত হৈ পৰিছে সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথটো এই ঘাইপথটোত দুৰ্ঘটনা সংঘটিত হৈ আছে প্ৰতিদিনে কিন্তু ইয়াৰ পিছতো কিয় নীৰৱ দৰ্শক হৈ আছে তাক লৈ প্ৰশ্ন উত্থাপন হৈছে আৰু কিমানজনৰ প্ৰাণহানি হ'লে এই দুৰৱস্থা পথৰ দুৰৱস্থাৰ বাবে কিমানজনৰ মৃত্যুমুখত পৰিলে চৰকাৰ প্ৰশাসন তথা এন এছ আই ডি চেলৰ গা লৰিব তাক লৈ বৰ্তমান প্ৰশ্ন উত্থাপন হৈছে